পূজাখন দেখি গমে পাইছে কি পূজা হয়। এয়া হৈছে সত্যনারায়ণ পূজা। কোনে কোনে ভোগ খাই ভাল পায় জনাবচোন। একদম দেখাই দিলোঁ, লগতে দেউকো দেখাই দিলোঁ। আহি গ'লোঁ বাৰ্থডে এখন খাবলৈকে। কাৰ বাৰ্থডে সেয়া কৈ আছোঁ। আমাৰ ৰখাই থোৱা গাড়ীখন চাওকচোন কি অৱস্থা কৰি থৈ গ'ল, কোনে থৈ গ'ল সেয়া কৈ আছোঁ। আজি গুড মৰ্ণিংটো অলপ বেলেগ ধৰণে দি দিছোঁ, একদম ধুমুহা এজাক লৈ আহিছোঁ গুড মৰ্ণিংটোৰ লগত। ইমান গৰমত যদি এনেকুৱা বতাহ বলি থাকে চ' মনটো কিমান বেছি ভাল লাগে ন। তাতে আৰু আমাৰ লিউহঁতে যে ইমান ফূৰ্তি পাইছে নহয়, একদম চিঞৰ বাখৰ বোলো আপোনালোককো দেখাই দিওঁ। ডাৱৰবিলাক পূৰা নামি আহিছে। ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰি দিওঁ। হাই হেল্ল' নমস্কাৰ, আকৌ এটা নতুন ভিডিঅ'লৈ আহি গ'লোঁ আপোনালোকৰ মাজলৈকে। চ' ভিডিঅ'টো শেষলৈকে চাব, বহুত বেছি ভাল পাব। যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈকে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰিব, একেবাৰে পাহৰি নাযাব। তেতিয়াহ'লে ব'লক, ধুমুহা চুমুহা কমি গ'ল, আমি তিনিটাই খাই বৈ ওলাই আহিলোঁ, কলৈ আহিলোঁ সকলোখিনি জনাইছোঁ। চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ৰাতিপুৱা বতাহ বৰষুণ আৰু এতিয়া কি ৰ'দ, চকু মেলি চাব নোৱাৰি। গণেশগুৰি মানে প্ৰথম বিশালতে সোমালোঁ। সোমাই ভাবিলোঁ দুটামান কুৰ্তি লৈ লওঁ গৰমত পিন্ধাকে, আৰু নভবাকৈ কিছুমান বস্তু কিনা হয় দে বিশালত আহিলে, দেখিছেনে? এইবিলাক দেখি কিনে লোভতে নোৱাৰিলৈ নিকিনাকৈ থাকিব। এয়া আমাৰ বজাৰ হৈ গ'ল, লিৱৈ কিনিলে চশমা এযোৰ, তাকে বোলো দেখাই দিওঁ। বিৰাট ভাল পাইছে এগুহি চশমা কিনি, আনকমন চশমাহে লাগে। তো আমি বিশালত বজাৰ কৰিলোঁ, এতিয়া আমি গৈ থাকোঁ। খেলিবোৰ জোতা কিনা নহ'লে বগা জোতা নাপালোঁ, এতিয়া বেলেগকৈ কিনি আছোঁ। হৈ গ'ল বজাৰ কৰি আহিলোঁ, আহোঁতে লৈ আহিছিলোঁ আম। এতিয়া আম খাম, মায়ে আম কাটি আছে, আৰু আমাৰ আহি গ'ল টিকু আৰু লিও। এতিয়া সিহঁতে হেনো আম খাব, আৰু আম খোৱাটো বহুত বেছি ভাল। আমাৰ লিও আৰু টিকু বহুত আম খাই ভাল পায় দেই, চাবচোন এতিয়া আমখিনি কাটি দিব পাবহে সিহঁতকে লাগে আৰু। আমি পাওঁনে নাপাওঁ নাজানো, তথাপিও ধুনীয়াকৈ কাটি মেলি দিছে মায়ে। এতিয়া আমি পিলেট এখনত সজাই লৈছোঁ, আৰু ইপিনে দুটাই ধৰিছে এই হাত। কেনেকুৱা লিও লিওৱে খালে? এইবাৰ টিকুৰ পাল, এপিচ মই লৈছোঁ খাওঁ। আৰু আম খাই সঁচাকৈ মই বহুত বেছি ভাল পাওঁ দেই। চ' আমৰ বতৰ, আম নাখালে হ'বনে? পকাই কেঁচাই যিয়ে নহওক আমৰ বতৰত আম খাবই লাগে। লাগিলে হাগা হওক যি নহওক, আমটো খোৱাটো খাবই লাগে। আৰু কেঁচা আম খালি খালেহে হাগা হয়, পকা আম খালে হাগা নহয় নহয়, খাব লাগে। সুখৰ মাজতো যে কেতিয়াবা হঠাতে দুখ আহি যায়, এয়া দুখবোৰ দেখিছেনে? গাড়ীখন ৰখাই থোৱা আছিলে, এনেকৈ কোনেই খুন্দা মাৰি থৈ গ'ল, মানে আমি ঘৰত নাছিলোঁ যে, সেই চান্সতে কোনোবাই এনেকুৱা কৰি থৈ গ'ল। এতিয়া আহিছে বাৰু মোৰ মানুহজনৰ লগৰ এটা, ডিলাৰত কৰে ঠিক কৰি দিবৰ কাৰণে। কিন্তু সঁচাকৈ বহুত বেছি বেয়া লাগিছে, মানে ভবাই নাছিলোঁ যে, কাৰণ আগদিনাখন গাড়ীখন আমাৰ এওঁ মানে গাঁৱৰ পৰা অহাৰ পিছতে গাড়ীখন ডিলাৰত নি আৰু একদম ধুই চুই চাফ চিকুণ কৰি থৈ, যিহেতু আমি গুৱাহাটীত গাড়ীখন চলোৱা নহয়ে, ক'ৰবাত গাঁৱত বা ফুৰিব গ'লেহে লৈ যাওঁ, গুৱাহাটীত যিহেতু স্কুটি লৈয়ে বা এনেকৈ ঘূৰা হয়ে। চ' এইটোৰ কাৰণে আৰু গাড়ীখন ভালকৈ থৈ দিওঁ। এয়া দেখিছেনে এই গতি কৰিলে সঁচাকৈ। তাৰপিছত যেতিয়া মানে বৰষুণ আহিছিলে, মই হেৰি এওঁ মানে গাড়ীৰ কভাৰটো ভালকৈ মানে তলপিনে টানি দিব চালে, চাওঁতে গাড়ীখনৰ কভাৰটো ফাটি আছে নহয় ডাঙৰকৈ, দেখিলে যে এয়া অৱস্থা। সঁচাকৈ বহুত বেছিয়ে মানে দুখ লাগিছে, যি চিঞৰ মাৰিছে নহয়। মই পাকঘৰত গেছ বন্ধ কৰি একে জাপে দৌৰি আহিছোঁ, মই চব কি হ'ল ইমান জোৰত চিঞৰিছে, গাড়ীখন কোনোবাই বোলে মাৰি থৈ গ'ল। চাওকচোন এতিয়া পুতিন কাটি আছে, মোৰ একদম চকু পানী ওলাই গৈছে সঁচাকৈ গাড়ীখন দেখি। পুতিন কাটি আছে, মই কৈছোঁ আৰু বেছি বেয়া হৈ যাবনি কৈছে। অকণমান সময় ৰখাবলৈ গাড়ীখন একদম চিকচাক হৈ যাব, তুমি গমেই নাপাবা কি হৈছে। তথাপিও বেয়া লাগিছে বাৰু, দেখাই আছোঁ এতিয়া হ'ব আৰু। একদম ৰেডি হোৱাৰ পিছত আৰম্ভ কৰিছিলে দিনতে, কিন্তু এতিয়া ৰাতি হৈ গ'ল, এতিয়া ৰং চং মাৰিলে যিহেতু এতিয়া চুই নিদিওঁ, দেখাই দিলোঁ আপোনালোকক, ঠিকেই হ'ল। কিন্তু কোনে এইটো কাম কৰিলে সেই চোৰটোহে ধৰিব নোৱাৰিলোঁ, জানি কৰিলে নে নাজানি কৰিলে নাজানো আৰু। লক্ষ্য মুদ্ৰা হৈনি সত্য বুজা আৰম্ভিলা, সমদৰে বন্ধু বান্ধৱ অকণি মন্ত্ৰীলা হাম আৰু সেয়ে আৰু পুজিলা সত্যকতাৰ পুৰহিতে লৈয়া বুজা সাংগ হৈলা গৈ ভক্তি যত্ন হৈয়া ধন্দবদ্ধ কৰিলা গ'লে বৰষুণ অকণ দিয়া সাধাৰণ হে পথ যষ্ট হৈলা কথা ধৰ বৰ দিয়া চলি কৰিলা বৈকুণ ধৰ বৰ ভক্তিভাৱে ওম সুৰস্তাম অভিজন চন্দ্ৰ মহা বিষ্ণুৰ মহেশ্বৰা বাকু দেৱ শংকৰ হন বাৰ্থডে খাব আহিছোঁ দে, দেখাই দিছে এইবিলাক বাৰ্থডে খাব অহা মানুহ এই চোৱা এইবাৰ মোক দেখোন কেমেৰাত বৰ ধুনীয়া দেখা হৈছে। কাৰ বাৰ্থডে জনাই আছোঁ অকণমান দেৰিকৈ, আপোনালোকক অকণ বেলেগ বস্তু দেখাই আছোঁ। বনাওঁ কেমেৰাত পিন্ধি চাবানে?
Hey, Amaria. Happy birthday, Z. Happy birthday. Thank you. Dina, I love the new one. আমার পূজা হয়ে গেল এতিয়া প্রসাদ বিতরণ চলি আছে আমাৰ ইয়া দেউ আৰু এজনী বার্থডে গালৰ বাইক প্রসাদ বিতরণ কৰি আছে এয়া মা এতিয়া বার্থডে দেখাইছো সকলোকে ফুলা সেন্দি এয়া বার্থডে গালৰ মামা এতিয়া আমি ভোগ খাম নারায়ণ পূজার ভোগ খাই গেলে মানে ভাল পাই আমি একদম অমৃত বলে ভাবো নারায়ণ পূজার ভোগ সো বহু দিনের পিছত নারায়ণ পূজা পাইছো আজি একদম হেপা বলে খাম আমার লিউয়ে যদি বার্থডে কেক খানি নিদে নহয় তার বার্থডে খোয়া যেন না লাগে একদম অবস্থা নাই আর এনেও সরু লড়াছালীর কেকটুয়ে মেইন হয় এনেকে আমার হয়ে গেল কেক সেক কাটা এটা ভোগ খাম ধুনিয়াকে ভোগ রেডি করে আছে প্রসাদ খালোয়ে দেখাই দিলো আমার পুরোহিতও বেলেগ একদম ভিডিওত উঠাই দিছো আমার বাইদেউত ঘরতে আসলে এনেকে আমার রাতে ভোগ সুখ খাওয়া হওয়ার পিছত খিচাড়ি প্রথম প্রথম আমার পোয়ালিকিটাকে দিয়া হয়েছে এনেকে আমার ভিডিওটা আজি শেষ করিম আমার লিবে পুরা দম দি আছে মো তাক বলে খিচাড়ি বলে ভালকে দিয়া নাই ইমান যে কথা কয় নহয় সচাকে দে কেতিয়াবা মরমও লাগে কেতিয়াবা খঙও উঠে সো ভিডিওটা আজি এনেকে শেষ করলো কেনেকুয়া পালে জনাব।